Hello again. আজি আমি টপিকটো লৈছো টাইপস অফ ইমিউনিটি ইমিউনলজি পেপাৰ হয় 6 সেমিষ্টাৰ আছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ গতিকে ইয়াত আমি চমুকৈ আলোচনা কৰিম কি কি প্ৰকাৰৰ ইমিউনিটি পোৱা যায় তো ইমিউনিটি মানে কি আমি জানোই যে আমাৰ বডিটোৰ যেটো ডিজিজ ৰেজিস্ট্যান্স ক্যাপাসিটি বা মেকানিজম বিলাক আছে হেগুটেখিনি আমি ইমিউনিটি বুলি কম ইমিউনিটি ৰিফাৰ্স টু দি এবিলিটি অফ আৱাৰ ইমিউন সিস্টেম টু ডিফেন্ড এগেইনষ্ট ইনফেকশন এন্ড ডিজিজেস Okay, definition wise বহুত পাবা এবিলা আমি এতিয়া কি কি প্ৰকাৰ পাম আমি প্ৰথমতে ওপৰে গুটেটো চাই লৈছো এটা আছে কি ইমিউনিটি আমি দুটা ধৰণে ভাগ কৰিব পাৰিম তাক এটা আছে ইনেট আৰু এটা আছে একুৱায়াৰ্ড ইনেট মানে আমাৰ বডিত আগৰ পৰা যেটো এক্সিস্টিং কৰে বা থাকে হেটো আছে ইনেট ইমিউনিটিৰ ভিতৰত পৰে একেদৰে আমি জীৱন কালত যেটো ইমিউনো ক্যাপাসিটি বা ইমিউনিটি যিবিলাক ফিচাৰ্স আমি আহৰণ কৰো একুৱায়াৰ কৰো সেইবিলাক একুৱায়াৰ্ড ইমিউনিটিৰ ভিতৰত পৰিব ঠিক ইনেট ইমিউনিটি যদি আমি চাও দুই ধৰণৰ হ'ব পাৰে এক্সটাৰ্নাল আৰু ইন্টাৰনাল পাম অলপ পিছত একেদৰে একুৱায়াৰ্ড ইমিউনিটি নেচাৰেলি পাব পাৰো আমি আৰ্টিফিশিয়ালি পাব পাৰো গতিকে নেচাৰেলি পোৱা বিলাকক নেচাৰেল ইমিউনিটি আৰু আৰ্টিফিশিয়ালি পোৱা বিলাকক আৰ্টিফিশিয়াল একুৱায়াৰ্ড ইমিউনিটি বুলি কোৱা হ'ব এটা নেচাৰেল ইমিউনিটি যদি ভাগ কৰো তাক পেসিভ এক্টিভ বা আৰ্টিফিশিয়াল ইমিউনিটি কথা যদি আমি চাও তাতো আমি পেসিভ আৰু এক্টিভ দুই ধৰণৰ আকৌ ভাগ কৰিব পাৰো এটা আমি ডেসক্ৰিপচন পাৰ্টলৈ অকমান যাম আমি আগতে পাইছো যে ইমিউনিটি ইনেট আৰু একুৱায়াৰ্ড তাৰ যদি ইনেটটোলৈ যাও আমি হেতু হৈছে আমাৰ নেচাৰেল বা নেটিভ আমাৰ দেহত জন্মৰ পৰা আমাৰ লগত থাকে প্ৰাকৃতিকভাৱে অবটেইন থ্ৰু বাৰ্থ জন্মৰ পৰা যেটো পাইছো হেতু নন স্পেসিফিক মানে হল কি হেতু নিৰ্দিষ্ট কোনো এক প্ৰকাৰৰ এন্টিজেন বা পেথোজেনৰ প্ৰতি হেৰি নহয় কি কয় sensitive নহয় যিমান অপকাৰী পেথোজেন আমাৰ বডিত হ'ব সবকে ইহতি ডিস্ট্ৰয় কৰিবলৈ ট্ৰাই কৰিব বা সবকে সমত বাধা দিয়াৰ চেষ্টা কৰিব ওকে জেনেটিক্যালি ইনহেৰিটেড আমাৰ বডিত যেটো আছে আমি কৰ পৰা পাইছো আমাৰ আগৰ জেনাৰেশনৰ পৰা পাইছো আমাৰ পিছৰ জেনাৰেশনে এইখিনি ফিচাৰ্স পাব এনেকুৱা ধৰণৰ ইনেট যেটো ইমিউনিটি আছে তাত কোনো ধৰণৰ মেমৰি সেলস ইমিউনলজিক্যাল মেমৰি সেলস ডেভেলপ নহয় এটো খুব ফাস্ট কাম কৰে মানে সময় লগে লগে পেথোজেনটো আমাৰ বডি এন্টাৰ কৰাৰ লগে লগে বা কৰিবলৈ ট্ৰাই কৰা মুহূৰ্ততে হিহত হয়তো ডিস্ট্ৰয় হ'ব পাৰে লো ডাইভাৰ্সিটি কোনো ভাগ বা ডাইভাৰ্সিটি নাথাকে ইহতৰ ইউজুয়ালি ওয়ান টাইপে হ'ব যেটো পাম আমি পিছত ডেসক্ৰিপচনত পাই আছো ডাইভাৰ্সিটি ইহতৰ কম হয় ইহতৰ ক্ষেত্ৰত কাৰ ক্ষেত্ৰত ইনেট ইমিউনিটি ক্ষেত্ৰত বি আৰু টি সেলস এক্টিভেট নহয় বি লিম্ফোসাইট টি লিম্ফোসাইট তোমালোকে বেছি জানা কি বস্তু এখানে আমি পিছৰ কোনোবা ভিডিঅ'ত আৰু ভালদৰে ডিসকাস কৰিম কিন্তু ইয়াত আমি কৈছো যে ইনেট ইমিউনিটি ক্ষেত্ৰত কি হয় বি আৰু টি সেল এক্টিভেট নহয় আৰু কোনো ধৰণৰ এন্টিবডিও উৎপন্ন নহয় তাক আমি যদি ভাগ কৰিবলৈ যাও ইনেট ইমিউনিটি আমি দুই ধৰণৰ পাম এটা আছে তোমাৰ এক্সটাৰ্নাল এটা আছে তোমাৰ ইন্টাৰনাল এক্সটাৰ্নাল যিবিলাক আছে ফেক্টৰ বা কম্পোনেন্টস তাৰ ভিতৰত আমাৰ বেলেগ বেৰিয়াৰ্স কেমিক্যালস সেইখিনিৰ ভিতৰত পৰিব আৰু ইন্টাৰনাল যিখিনি কম্পোনেন্ট আছে তাৰ ভিতৰত কিছুমান সেলুলাৰ কম্পোনেন্ট কিছুমান বায়োকেমিক্যাল কম্পোনেন্ট পৰিব গতিকে প্ৰথম যিখিনি আছে এক্সটাৰ্নাল বেৰিয়াৰ ফিজিক্যাল কেমিক্যাল বেৰিয়াৰ যিখিনি আছে সেইখিনি আমি ফাৰ্স্ট লাইন অফ ডিফেন্স বুলি কম আৰু যিখিনি পিছৰখিনি ইন্টাৰনাল বা সেলুলাৰ যিখিনি আছে সেইখিনি আমি সেকেন্ড লাইন অফ ডিফেন্স বুলি কম এটা স্পেসিফিক নন স্পেসিফিক কথাটো জাস্ট এক্সাম্পল এটা দিছো মই বুজিবৰ কাৰণে এটা এখন তুমি জপনা বা গেট এটো নঙলা চিনি পোৱা বস্তু তোমালোকে এতিয়া যদি আমি জপনা এখন দিছো বা গেট এখন দিছো তাৰ মানে কি আমি কাকো সোমাবলৈ নিদো ডাঙৰ গৰু ছাগলী হওক বা সৰু হাঁহ কুকুৰা হওক আমি ডাইৰেক্ট সোমাবলৈ নিদো এনেকুৱা ধৰণটো হৈছে নন স্পেসিফিক যিবিলাকত কোনো বাছ বিচাৰ নকৰে সকলোৰ কাৰণে বা সকলোৰ ওপৰত একেধৰণে একচন কৰে বা সকলোকে বাধা দিয়ে এটো নন স্পেসিফিক কিন্তু এই নঙলাটো দেখিছা তলটো এটো কি হ'ব ইয়াত গৰু সোমাব নোৱাৰে ছাগলী সোমাব পাৰিব হাঁহ কুকুৰা সোমাব পাৰিব এটো এক প্ৰকাৰ স্পেসিফিক সিলেক্টিভ যে কিছুমান সোমাব পাৰিব কিছুমান সোমাব নোৱাৰে বা কিছুমানৰ ওপৰত একচন হ'ব কিছুমানৰ ওপৰত একচন নহয় ওকে তেনেকুৱা ধৰণৰ সিলেক্টিভ আৰু নন স্পেসিফিক হেতু বস্তু বুজাবলৈ এই ডায়াগ্ৰামটো দিছো এতিয়া তে ফিজিক্যাল বেৰিয়াৰ্সৰ ভিতৰত কি পৰিব কোনবিলাক আমাৰ বডি কম্পোনেন্টে আমাৰ বডিৰ ভিতৰত লিভিং টিস্যুৰ ভিতৰত পেথোজেন মাইক্ৰোফোমত বাধা দিব স্কিন আছে স্কিনৰ ওপৰত যেটো লেয়াৰ আছে আমাৰ বডি লেয়াৰ তাত স্কিনৰ একদম ওপৰৰ পাৰ্টটো ডেড সেল থাকে সাধাৰণতে আৰু তাক ক্ৰছ কৰি ভিতৰত লিভিং সেললে মাইক্ৰোবস সোমাব নোৱাৰে হেয়াৰছ আছে স্পেশালি নেজেল হেয়াৰ নাকৰ ভিতৰত আমাৰ যিবিলাক নোম আছে ইহতি ডাষ্ট পাৰ্টিকল কিছুমান মাইক্ৰোব বা পলিউটেন্ট
বহুত পৰিমাণে সিহঁতি আমাৰ ভিতৰৰ ৰেছপিৰেটৰী ছিষ্টেমসমূহত বাধা দিয়ে চিলিয়া আছে আমাৰ ৰেছপিৰেটৰী ট্ৰেকত যিখিনি সোমাই গ'ল কেনেবাকৈ যদি তেনেকুৱা ডাষ্ট পাৰ্টিকলবিলাক হওক বা মাইক্ৰ'ব হওক সোমোৱাৰ ফলত সিহঁতি কি হ'ব আমাৰ ভিতৰৰ যিবিলাক ময়েষ্ট হৈ থকা ৰেছপিৰেটৰী ট্ৰেকটো আছে তাত লাগিব আৰু তাত থকা চিলিয়াৰী চেলবিলাকে লাহে লাহে সিহঁতক ৱাছ কৰি বাহিৰলৈ পঠাই দিব গতিকে খুব বেছি ধূলি মাকতি থকা ঠাইত গ'লে তাৰপিছত আমাৰ কি হয় হয়তো কফ চফ ওলায় হয়নে এই কফ অন্য একো নহয় তেনেকৈ তোমাৰ চিলিয়াৰী চেলবিলাকে বাহিৰলৈ ৱাছ আউট কৰি দিয়ে ডেব্ৰিজবিলাক মিউকাছ মেম্ব্ৰেন ময়েষ্ট যিবিলাক মেম্ব্ৰেন আমাৰ ভিতৰৰ ইণ্টাৰনেল অৰ্গেনবিলাকত পোৱা যাব সেই মিউকাছ মেম্ব্ৰেনবিলাকতো বহুতবিলাক মাইক্ৰ'ব লাগি থাকিব বা লাগি ধৰিব আৰু ফাৰ্ডাৰ ভিতৰলৈ সোমাব নোৱাৰাকৈ নেক্সট আহিলে ইউৰিন থ্ৰু ইউৰিন আমাৰ ইউৰিনোজেনেটেল যিটো ট্ৰেক আছে তাৰ থ্ৰুৱেদি সোমাব নোৱাৰে ইউৰিনে ফ্লাছ আউট কৰি থাকিব তেনেকুৱা ধৰণৰ মাইক্ৰ'ববিলাক ডিফিকেশ্যন আৰু ভমিটিং ইহঁতৰ জৰিয়তেও বহুত পৰিমাণে মাইক্ৰ' অৰ্গেনিজম বা হাৰ্মফুল ছাবষ্টেঞ্চেছ আমাৰ বডিৰ পৰা বাহিৰ ওলাব পাৰে গতিকে এই প্ৰথমৰ যিখিনি এনেকুৱা ধৰণৰ মেকানিজম আছে সেইখিনি ফিজিকেল বেৰিয়াৰ আৰু সিহঁতক ফাৰ্ষ্ট লাইন অফ ডিফেন্স বুলি কোৱা হয় এতিয়া লাইন অফ ডিফেন্স আমি কৈ আছোঁ সেইটো হৈছে বস্তুটো কি আমি তিনিটা আৰু পিছলৈ পাম তিনিটা পাম ফাৰ্ষ্ট লাইন ছেকেণ্ড লাইন থাৰ্ড লাইন গতিকে তিনিটা বেৰিয়াৰ বা বাধা তিনিটা বাহিৰত মাইক্ৰ'বটো আছে মাইক্ৰ'বটো ভিতৰলৈ গৈ সি ডিজিজ কজ কৰিবগৈ লাগে মাইক্ৰ'বটোৰ টাৰ্গেটটো সেইটো যে সেই বডিৰ ভিতৰত সোমাই ডিজিজ কজ কৰিব কিন্তু তাক বাধা দিব যিবিলাক ফেক্টৰে বা কম্পনেণ্টে সেইবিলাক আমি বেলেগ বেলেগ ধৰণে যদি এৰেঞ্জ কৰোঁ আমি ফাৰ্ষ্ট লাইন ছেকেণ্ড লাইন থাৰ্ড লাইন অফ ডিফেন্স তেনেকুৱা ধৰণে আমি এৰেঞ্জ কৰিব পাৰোঁ ফাৰ্ষ্ট লাইনত এইবিলাক ফিজিকেল আৰু কেমিকেল ফেক্টৰখিনি ছেকেণ্ড লাইন বুলি কওঁ সেইটো যদি পাৰ হৈ আহে সেই ফিজিকেল কেমিকেল ফেক্টৰখিনি পাৰ হৈ যদি মাইক্ৰ'বটো সোমাই আহে তেতিয়া সিহঁতে কি ফেচ কৰিব নন স্পেচিফিক কিছুমান চেলুলাৰ কম্পনেণ্ট বা বায়'মলিকুল কিছুমান ফেচ কৰিব সিহঁতকো যদি পাৰ হৈ আহে তাৰপিছত সিহঁতে কি কৰিব স্পেচিফিক চেলছ বা টি লিম্ফোচাইট বি লিম্ফোচাইট এণ্টিজেন তেনেকুৱা ধৰণৰ কম্পনেণ্টখিনি ফেচ কৰিব সেইখিনিকো যদি অভাৰটেক কৰে বা পাৰ হৈ আহিব পাৰে তেতিয়াহে আমাৰ বডিত ডিজিজটো কজ কৰিব পাৰে গতিকে তিনিটা লাইন বা তিনিটা ধৰণৰ কম্পনেণ্ট সিহঁতি মাইক্ৰ'বটোৱে বা এণ্টিজেনটোৱে ক্ৰছ কৰিলেহে সি ডিজিজটো কজ কৰিব পাৰিব অ'কে নেক্সট আমি ক'ত আছিলোঁ টাইপছ অফ ইমিউনিটি ইনেট ইমিউনিটি আমাৰ আগৰটো আছিলে ফিজিকেল বেৰিয়াৰ এক্সটাৰ্নেল বেৰিয়াৰ তাৰ আমি ফিজিকেলখিনি চাই আছিলোঁ তাৰে আমি এতিয়া কেমিকেলখিনি চাম এক্সটাৰ্নেল এতিয়া কেমিকেলৰ ভিতৰত যদি চাওঁ আমি লাইচোজাম এনজাইম হয় আমাৰ চকু পানীত থাকিব আমাৰ চেলাইভাত থাকিব এইবিলাকে কি কৰে বহুত বেক্টেৰিয়া মাৰিব পাৰে গেষ্ট্ৰিক জুইচ তোমালোকে জানাই আমাৰ ষ্টমাকৰ pH-টো যথেষ্ট কম হয় মানে এচিডিক হয় এতিয়া কি এচিড ওলাই তোমালোকে নিজে ভাবি চোৱা মই নকওঁ সেইটো মনত পেলোৱা তাৰ উপৰিও গেষ্ট্ৰিক জুইচৰ উপৰিও তোমাৰ স্কিনতো কিছুমান pH বা জেনাইটেল অপেনিঙৰ pH বেলেগ বেলেগ ধৰণৰ হয় আৰু সেই pH বিলাকে নিৰ্দিষ্ট কিছুমান উপকাৰী বেক্টেৰিয়াকে ফেভৰ কৰে সকলো বেক্টেৰিয়াকে সিহঁতি গ্ৰ'থ হ'বলৈ নিদিয়ে আৰু গ্ৰ'থ হ'বলৈ নিদিয়ে মানে আল্টিমেটলি সেইবিলাকে বেমাৰ কজ কৰিব নোৱাৰে থাৰ্ড হৈছে চেবাম চিবেচিয়াছ গ্লেণ্ড আমাৰ বডিত খুব অইলি হয় মুখবিলাক কোনোবা কোনোবা কাৰণত গতিকে সেইবিলাক অইলি ছাবষ্টেঞ্চবিলাক কোনে চিক্ৰেট কৰে নিশ্চয় কিছুমান চেলে চিক্ৰেট কৰিব সেই চিবেচিয়াছ গ্লেণ্ড যিবিলাক আছে সেই গ্লেণ্ডবিলাকে চিক্ৰেশ্যন কৰে এনেকুৱা ধৰণৰ অইলি ৱেক্সি ছাবষ্টেঞ্চবিলাকৰ কাৰণেও আমাৰ বডিত মাইক্ৰ'ববিলাক গ্ৰ'থ হ'ব নোৱাৰে এতিয়া আমি নেক্সটটো আহিলোঁ ইমিউনিটিৰ ইনেট ইমিউনিটি ইণ্টাৰনেল কম্পনেণ্টবিলাক মানে ছেকেণ্ড লাইন অফ ডিফেন্স তাৰ ভিতৰত আমি পাম ফেগ'চাইটিক চেলছ যিবিলাকে ফেগ'চাইট'চিছ প্ৰক্ৰিয়াৰ জৰিয়তে এণ্টিজেন মাইক্ৰ' বেক্টেৰিয়া সেইবিলাক খাই সেইটো ডেষ্ট্ৰয় কৰি পেলাব পাৰে আৰু এবিধ পাম এনকে চেলছ নেচাৰেল কিলাৰ চেলছ সিহঁতে আমাৰ বডিৰ ভিতৰত যদি কেনেবাকৈ কেঞ্চাৰ চেল গ্ৰ'থ হৈছে সেই আমাৰ অপকাৰ কৰিব পাৰে বা ভাইৰাছ ইনফেক্ট হৈছে কোনোবা চেল সেইবিলাকক ডেষ্ট্ৰয় কৰে তাৰ উপৰিও আমাৰ ইনফ্লেমেশ্যন বা এটা মেকানিজম আছে তাৰ জৰিয়তে কোনোবা এটুকুৰা ঠাইত যদি আমাক খুচিছে বা মহে খোৱা টাইম মহে খাইছে তেনেকুৱা ধৰণৰ কিছুমান পেথজেনিক ছাবষ্টেঞ্চত যদি আমাৰ বডিত সোমায় সেই পাৰ্টিকুলাৰ ঠাইডোখৰত চুৱেলিং হ'ব ৰঙা পৰিব হিট জেনেৰেশ্যন হ'ব পেইন জেনেৰেশ্যন হ'ব আৰু এইবিলাক ফেক্টৰ যেতিয়া গ্ৰ'থ হ'ব ফেক্টৰ গ্ৰ'থ হোৱাৰ লগে লগে সেই ঠাই টুকুৰালৈ কি হ'ব বেলেগ বেলেগ ধৰণৰ এনেকুৱা ধৰণৰ ফেগ'চাইটিক চেল মাইক্ৰ' খাব পৰা বা বেক্টেৰিয়া খাব পৰা যিবিলাক চেল আছে সেই চেলবিলাকে মুভ কৰিব আৰু ঠাইডোখৰত যিটো ইনভেডিং হৈছে ফৰেইন ছাবষ্টেঞ্চটো তাক ডেষ্ট্ৰয় কৰিব বা তাক নিউট্ৰেলাইজ কৰিব তাৰোপৰি ফিভাৰটো আমি ইয়াৰ ভিতৰতে ৰাখিছোঁ জ্বৰ যিটো হয় জ্বৰ হ'লে আমাৰ বডি টেম্পাৰেচাৰ বেছি হয় আৰু তেনেকুৱা ধৰণৰ বডি টেম্পাৰেচাৰ ইনক্ৰিজ হ'লে বহুত বেক্টেৰিয়েল গ্ৰ'থ ষ্টপ হৈ যায় বা ডেষ্ট্ৰয় হয় অ'কে গতিকে এইকেইটালৈকে আমি পালোঁ এতিয়া ইনেট ইমিউনিটিৰ ভিতৰত তোমাৰ এক্সটাৰ্নেলটো পালোঁ ইণ্টাৰনেলটো পালোঁ মানে ফাৰ্ষ্ট লাইন অফ ডিফেন্স পালোঁ ছেকেণ্ড লাইন অফ ডিফেন্স পালোঁ এতিয়া সেই ফাৰ্ষ্ট লাইন অফ ডিফেন্স ক্ৰছ কৰাৰ পিছতহে এইখিনি
সেকেন্ড লাইন অফ ডিফেন্স আহিব আৰু তোমালোকে মন কৰিবা ইউজুৱেলি সেকেন্ড লাইন অফ ডিফেন্স বুলি ক'লে সিহঁতি আমাৰ বডিৰ ভিতৰত সোমাব লাগিব তেতিয়াহে বা টিস্যুৰ ভিতৰত সোমাব লাগিব বডিৰ ভিতৰত মানে ডাইজেষ্টিভ ট্ৰেকত সোমাব কথা কোৱা নাই তাৰপিছতো আহিলে ইম্পৰ্টেণ্ট এইটো হৈছে তোমাৰ একুৱায়াৰ্ড ইমিউনিটি একুৱায়াৰ্ড ইমিউনিটি বুলি ক'লে কি হ'ব একুৱায়াৰ্ড মানে আমি আহৰণ কৰা মানে এটা কিছুমান কেৰেক্টাৰিষ্টিক হৈছে এইটো হৈছে সিহঁতি এডাপ্টিভ মানে আমি এডাপ্টেশ্যন যিটো পৰিৱেশৰ লগত খাপ খোৱা যিটো প্ৰক্ৰিয়া বা কোনো এটা চিটুৱেশ্যনৰ লগত একেধৰণে এইটো এডাপ্টিভ বুলি কি কোৱা হৈছে যে কোনোবা এটা এণ্টিজেন আমাৰ বডিত সোমালে তাৰ এগেইনষ্টত পাৰ্টিকুলাৰলি এণ্টিজেনটোৰ এগেইনষ্টত খাপ খাবৰ কাৰণে বা তাক ৰেজিষ্ট কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ইমিউনিটিটো ডেভেলপমেণ্ট হয় ডেভেলপ ডিউৰিং লাইফ টাইম জন্মৰ পৰা আমি এইটো নাপাওঁ আমাৰ জীৱনকালত বেলেগ বেলেগ সময়ত ইহঁতি ডেভেলপমেণ্ট হ'ব জেনেৰেট স্পেচিফিক ইমিউনিটি ধৰি লোৱা এ নামৰ এটা এণ্টিজেন আছিলে ই আমাৰ বডিত সোমালে সি তাৰ এগেইনষ্টতহে আমাৰ বডিটোৱে ইমিউনিটিটো গ্ৰ'থ কৰিব বি নামৰ এণ্টিজেনৰ এগেইনষ্টত নকৰে যদিহে বি নামৰটো নোসোমায় গতিকে বি নামৰটো যদি সোমায় তেতিয়া বিটোৰ এগেইনষ্টত ইমিউনিটিটো ডেভেলপ হ'ব কিন্তু এ এগেইনষ্টত যিটো ইমিউনিটি ডেভেলপ হৈছিলে সি আকৌ বি এগেইনষ্টত কাম নকৰিব তেনেকুৱা ধৰণৰ খুব স্পেচিফিক হয় এণ্টিজেন লৈ ৰিকুৱেষ্ট এক্সপ'জাৰ টু এণ্টিজেন নিজে নিজে ডেভেলপ কেতিয়াও নহয় যে বাহিৰৰ ক'ৰবাত এ বা বি নামৰ দুটা এণ্টিজেন আছে গতিকে সিহঁতি মোৰ বডিত সোমাব পাৰে মই সিহঁতক ডেষ্ট্ৰয় কৰিবৰ কাৰণে মই নিজে নিজে ডেভেলপ কৰোঁ সেইটো কেতিয়াও নহয় সেই পাৰ্টিকুলাৰ এণ্টিজেনকেইটা আমাৰ বডিত সোমাব লাগিব সোমাই আমাৰ ইমিউন ছিষ্টেমৰ লগত ইণ্টাৰেক্ট কৰিব লাগিব তেতিয়াহে কি হ'বগৈ পাৰ্টিকুলাৰ ইমিউনিটিটো ডেভেলপমেণ্ট হ'ব নট ইনহেৰিটেড মানে মোৰ বডি ডেভেলপমেণ্ট হ'ল এ নামৰ বা বি নামৰ এণ্টিজেনটোৰ এগেইনষ্টত মোৰ পিছৰ জেনেৰেশ্যনলৈ মোৰ বডিৰ যিটো কেৰেক্টাৰ ডেভেলপমেণ্ট হৈছিলে সেইটো নহয় সেইটো পাৰ্টিকুলাৰ এটা জেনেৰেশ্যনতে থাকিব বা যিজন মানুহে আহৰণ কৰিছে তেখেতৰ বডিতে থাকিব পিছৰ জেনেৰেশ্যনলৈ নাযায় ডেভেলপছ মেমৰি চেল এবাৰ যদি সেই এণ্টিজেনটো সোমালে সি আকৌ নেক্সট পিছৰবাৰ সোমালে তাক বডিটো ইজিলি চিনি পাব কিন্তু আমি আগৰটো তেনেকুৱা ধৰণৰ নহয় আগৰটো মানে তোমাৰ ইনেটত তেনেকুৱা ধৰণৰ নহয় ইয়াত কিন্তু মেমৰি চেল ডেভেলপমেণ্ট হয় শ্ল'ৱাৰ ইন একশ্যন এণ্টিজেনটো সোমোৱাৰ লগে লগেই ইমিউন ছিষ্টেমটোৱে তাৰ এগেইনষ্টত কাম কৰিব নোৱাৰে ইণ্টাৰেকশ্যন হ'ব ইণ্টাৰেকশ্যন হৈ বেলেগ বেলেগ ধৰণৰ চেলছবিলাক ডেভেলপমেণ্ট হ'ব আৰু অলপ কম্পেৰেটিভলি বেছি সময় ল'ব আল্টিমেটলি সেই পেথোজেনটোক নিউট্ৰেল কৰিবৰ কাৰণে বা তাক ডেষ্ট্ৰয় কৰিবৰ কাৰণে হাই ডাইভাৰ্চিটি বহুত ধৰণৰ তেনেকুৱা যিটো ক'লোঁ এ বি চি ডি ই এফ চি জাষ্ট ফৰ এক্সাম্পল কৈছোঁ অসংখ্য তেনেকুৱা এণ্টিজেন থাকিব পাৰে আৰু প্ৰত্যেকটো এণ্টিজেনটোৱে কাৰণে বেলেগ বেলেগ ধৰণে ইমিউনিটিটো ডেভেলপমেণ্ট হ'ব ইমিউন চেল ডেভেলপ হ'ব মেমৰি চেল ডেভেলপ হ'ব এণ্টিবডি ডেভেলপ হ'ব তেনেকুৱা ধৰণৰ এক্টিভেটছ বি এণ্ড টি লিম্ফোচাইটছ বি আৰু টি লিম্ফোচাইট এক্টিভেট হ'বই লাগিব সিহঁতি বেলেগ বেলেগ প্ৰক্ৰিয়াৰ জৰিয়তে এণ্টিজেনটো নিউট্ৰেলাইজ কৰিবৰ কাৰণে পাৰ্টিচিপেট কৰিব আৰু বি চেলটো মডিফিকেশ্যন হৈ প্লাজমা চেল হৈ এণ্টিবডি প্ৰডিউচ কৰিব যিবিলাকে গোটেই বডিত শৰীৰত ঘূৰি ফুৰিব য'তে এণ্টিজেনিক তেনেকুৱা সেই স্পেচিফিক এণ্টিজেনটো পালে মানে এণ্টিজেন এণ্টিবডি ৰিয়েকশ্যনৰ জৰিয়তে তাক নিউট্ৰেলাইজ কৰিব গতিকে এইখিনি পালোঁ আমি থাৰ্ড লাইন ফাৰ্ষ্ট লাইন পাৰ হৈ আহিব লাগিব ছেকেণ্ড লাইন পাৰ হৈ আহিব লাগিব তাৰপিছতে থাৰ্ড লাইনটো আৰম্ভ হ'ব বা এইটো ইমিউনিটি ষ্টাৰ্ট হ'ব নেক্সট কুৱেশ্যনটো আহিলে এতিয়া আমি ভাগকেইটা যিহেতু পাম তাৰ আগতে এটা বস্তু কৈ লৈছোঁ আমি দুটা টাৰ্ম পাম এক্টিভ ইমিউনিটি আৰু পেছিভ ইমিউনিটি আৰু দুটা আছে নেচাৰেল আৰ্টিফিচিয়েল সেইটোতো ইজি বুজি পাবা কিন্তু এক্টিভ আৰু পেছিভটো এটা মই কৈ লৈছোঁ যেতিয়া আমি কোনোবা এটা বস্তু আনৰ পৰা লৈছোঁ আমি নিজে চিনথেচিছ কৰা নাই সেইটো ক্ষেত্ৰত আমি কি কৰিম পেছিভ টাৰ্মটো ইউজ কৰিম আৰু যেতিয়া নিজে বস্তুটো গ্ৰ' কৰিছোঁ ডেভেলপ কৰিছোঁ এক্টিভলি নিজৰ বডিত সেইটো এক্টিভ ইমিউনিটিত পৰিব আনৰ পৰা লৈছোঁ আনৰ পৰা আহৰণ কৰিছোঁ নেচাৰেলি হওক আৰ্টিফিচিয়েলি হওক আনৰ পৰা আহৰণ কৰাটো পেছিভ আৰু আৰ্টিফিচিয়েলি বা নেচাৰেল ইনডিউচ হোৱাৰ ফলত নিজৰ বডিত যিটো ডেভেলপমেণ্ট হ'ব সেইটো এক্টিভ বুলি কোৱা হ'ব অ'কে গতিকে আমি ইয়াৰ স্পেচিফিক ক্লাছিফিকেশ্যন কেইবাটাও আছে সেইকেইটালৈ গৈছোঁ এতিয়া গতিকে একুৱাৰ্ড ইমিউনিটি যিটো পালোঁ আমি টাইপ অফ ইমিউনিটি একুৱাৰ্ড ইমিউনিটি দুটাত ভাগ কৰিব পাৰি নেচাৰেলি একুৱাৰ্ড বা আৰ্টিফিচিয়েলি একুৱাৰ্ড যদি নেচাৰেলি একুৱাৰ্ড বুলি কওঁ সেইটো আমি থ্ৰু নেচাৰেল প্ৰচেছ পাম আৰু আৰ্টিফিচিয়েলি একুৱাৰ্ড বুলি ক'লে তাক আৰ্টিফিচিয়েল আমি পাম কিনো নেচাৰেল কিনো আৰ্টিফিচিয়েল সেইটো চাওঁ আমি এতিয়া গতিকে নেচাৰেল হওক বা আৰ্টিফিচিয়েল হওক সিহঁতত কি পাম আমি পেছিভ আৰু এক্টিভ পাম গতিকে পেছিভ নেচাৰেলি একুৱাৰ্ড ইমিউনিটি বুলি ক'লে কি হ'ব ইমিউনিটি অবটেইন ফ্ৰম আদাৰ পাৰ্চন থ্ৰু নেচাৰেল প্ৰচেছ সেইটো হৈছে পেছিভ গতিকে বেবী এটা আছে মাদাৰ বডিৰ ভিতৰত সেই বেবীটোলৈ মাদাৰ বডিত চিনথেচিছ হোৱা ইমিউনোগ্ল'বুলিন জি প্লেচেণ্টা থ্ৰুৱেদি পাৰ হৈ যাব পাৰে
আল্টিমেটলি বেবিটোৰ বডিত ইমিউনোগ্লোবুলিন জি থাকিব কিন্তু সেই পাৰ্টিকুলাৰ এণ্টিবডিটো বেবিটোৱে নিজে সিনথেসিস কৰা নাই সি মাকৰ পৰা পাইছে আৰু নেচাৰেলি পাইছে এইটো নেচাৰেল প্ৰসেছ এটা গতিকে তেনেকুৱা ধৰণৰ হৈছে তোমাৰ নেচাৰেল একুৱায়াৰ্ড পেছিভ ওকে তাৰ পিছতো আহিলে তোমাৰ নেচাৰেল একুৱায়াৰ্ড এক্টিভ এইটো কেনেকৈ হ'ব যদি আমাৰ দেহত নেচাৰেলি কিবা এটা এন্টিজেন সোমায় বা পেথোজেন এটা সোমায় পেথোজেনটো সোমোৱাৰ লগে লগে তাৰ এগেইনষ্টত বি আৰু টি সেল বিলাকে ফাংচন কৰিব আৰু এন্টিবডি ডেভেলপমেন্ট হ'ব গতিকে হেতু হৈছে তোমাৰ নেচাৰেলি সোমাইছে বা নেচাৰেলি পাইছে আৰু এক্টিভলি আমাৰ নিজৰ বডিতে হেতু কি হৈছে সিনথেসিস হ'ব বা ইমিউনিটিটো ডেভেলপমেন্ট হ'ব আমি বেলেগৰ পৰা লগীয়া হোৱা নাই গতিকে হেতু নেচাৰেল একুৱায়াৰ্ড এক্টিভ দুইটা নেচাৰেল প্ৰসেছ আমি প্ৰথমে পেছিভটোত পালো মাদাৰ বডিৰ পৰা পাইছে পিছতোত পালো নিজৰ বডি সিনথেসিস হৈছে এতিয়া আৰ্টিফিশিয়ালি একুৱায়াৰ্ড কোনবিলাক ইমিউনিটি অবটেইনড থ্ৰু আৰ্টিফিশিয়াল প্ৰসেছ এটা আছে পেছিভ পেছিভটো কি হল আমি জানো আগতে পাই আহিছো যে আমাৰ নিজৰ বডিত কেতিয়াও সিনথেসিস নহয় এতিয়া তোমালোকে হাপে ফুটলে কি কয় জানা এন্টিভেনম ইউজ কৰে এন্টিভেনমটো কি তাত কিছুমান এন্টিবডি মলিকুল থাকে এই এন্টিবডি মলিকুল বিলাক বেলেগ এটা এনিমেলৰ বডিত সিনথেসাইজ কৰা স্নেক ভেনমটো কম পৰিমাণে হে পাৰ্টিকুলাৰ টেষ্ট এনিমেলটো বডিত ভৰাই দিয়াৰ ফলত সেই এনিমেলটো বডিত এন্টিবডি জেনাৰেট হ'ব সেই এন্টিবডিটো কালেক্ট কৰি পেলাই তাত এন্টিভেনম হিচাপে ইউজ কৰিব এতিয়া তেনেকুৱা ধৰণৰ আমাৰ নিজৰ বডিত সিনথেসিস হোৱা নাই আনৰ পৰা আমি ডাইৰেক্ট লৈছো তেনেকুৱা ক্ষেত্ৰত আমি কম তাক আৰ্টিফিশিয়ালি একুৱায়াৰ্ড পেছিভ আৰ্টিফিশিয়ালি পাইছো নেচাৰেলি হোৱা নাই আমি স্নেক ভেনম যেটো আছে তাক টেষ্ট এনিমেলটোত আমি ভৰাই দিছো আৰ্টিফিশিয়ালি কৰিছো তাৰ পৰা আকৌ তাত আহৰণ কৰিছো গতিকে সেইটো যে আৰ্টিফিশিয়ালি একুৱায়াৰ্ড পেছিভ ইমিউনোগ্লোবুলিন অৰ এন্টিবডি are artificially developed in other animal and transferred to required person okay তেনেকুৱা ধৰণৰটো হৈছে তোমাৰ পেছিভ ইয়াৰ এক্টিভটো কি আহিব ইয়াৰ এক্টিভ ফৰ্মটো হৈছে কি আৰ্টিফিশিয়ালি কি কৰিছো আমি এক্টিভ আৰ্টিফিশিয়াল গম পাইছা এক্টিভ মানে আমাৰ বডি সিনথেসিস হ'ব লাগিব দ্যাট মিন্স এটা উইক ফৰ্ম এন্টিজেন যেটা ভ্যাকচিন উইক ফৰ্ম এন্টিজেন বা এন্টিজেনৰ কিবা এটা সাব কম্পোনেন্ট আমাৰ বডিত ভৰাই দিয়ে সেই পাৰ্টিকুলাৰ এন্টিজেনটোৱে বা মাইক্ৰো পাৰ্টটোৱে আমাৰ বডিত ডিজিজ কোজ কৰিব নোৱাৰে কিন্তু আমাৰ ইমিউন সিস্টেমটো ষ্টিমুলেট কৰি দিয়ে তাৰ এগেইনষ্টত এন্টিবডি বনাবৰ কাৰণে হলে গতিকে আৰ্টিফিশিয়ালি একুৱায়াৰ্ড এক্টিভ বুলি ক'লে আৰ্টিফিশিয়ালি আমাৰ বডিত ভৰাই দিয়া হ'ব এন্টিজেনটো বা ভ্যাকচিন হিচাপে আৰু হি আমাৰ বডি ইমিউন সিস্টেমটো ষ্টিমুলেট কৰিব এন্টিবডি বনাবৰ কাৰণে হল এটো আউটলাইনটো ইয়াৰ একুৱায়াৰ্ডত নেচাৰেল আৰ্টিফিশিয়াল নেচাৰেলত পেছিভ এক্টিভ আৰ্টিফিশিয়াল পেছিভ এক্টিভ পেছিভ বুলি ক'লে আমি বেলেগৰ পৰা লৈছো এক্টিভ বুলি ক'লে আমি নিজৰ বডি সিনথেসিস হৈছে পেছিভ ইয়াৰ ক্ষেত্ৰতো আৰ্টিফিশিয়ালি কৰি পেলাই বেলেগৰ পৰা লৈছো এটো আৰ্টিফিশিয়ালি কৰি আমাৰ নিজৰ বডিতে সিনথেসিস কৰিছো ওকে এতিয়া কিছুমান টেক্সট বুক বা তোমাৰ ইন্টাৰনেট সোৰ্সত এটা অল্টাৰনেটিভ ক্লাসিফিকেশন পাবা একুৱায়াৰ্ড ইমিউনিটিৰে এটো অল্টাৰনেট ফৰ্ম ভুল নহয় দুইটা একে দুইটা শুদ্ধই হয় তাত প্ৰথমতে এক্টিভটো আগলৈ আনিছে এক্টিভ আৰু পেছিভ তোমালোকে আগৰ ডেসক্ৰিপচনটো চালে গম পাবা কি এক্টিভ বুলি ক'লে কি হ'ব আমাৰ বডিত সিনথেসিস হ'ব নেচাৰেল এক্টিভ বুলি কি ক'লে কি হ'ব নেচাৰেলি আমাক যেতিয়া ইনফেকশন কৰে কিবা এটা বীজাণুৱে তেতিয়া যেটো ইমিউনিটি ডেভেলপমেন্ট হয় হেতু এক্টিভ নেচাৰেল আৰু যেটা আমি ইনডিউস কৰো আৰ্টিফিশিয়ালি ইনডিউস কৰো ইনডিউস এক্টিভ বুলি কোৱা হ'ব হেতু যেনেকৈ ভ্যাকচিন একেদৰে পেছিভ বুলি ক'লে নেচাৰেল পেছিভ নেচাৰেলি মাদাৰ বডি পৰা যেটো বেবিয়ে পাইছে হেতু নেচাৰেল পেছিভ আৰু আৰ্টিফিশিয়াল পেছিভ যেতিয়া আমি বেলেগত সিনথেসাইজ কৰা ইমিউনো সাবস্টেন্স বা এন্টিবডি আমি লৈছো তেতিয়া তোমাৰ হেতু হ'ব পেছিভ যেটো আৰ্টিফিশিয়াল পেছিভ গতিকে এনেকুৱা ধৰণৰ নেচাৰেল বুলি ক'লে নেচাৰেল ইন মাইক্ৰোব বা এন্টিজেনে ইনফেক্ট কৰিব আৰ্টিফিশিয়াল হলে মানে ইয়াৰে কোনোবা এটা পাৰ্ট উইক পাৰ্ট এটা আমাৰ বডিত ভৰাই পেলাই আমাক ইমিউনিটিটো ইনক্ৰিজ কৰা হ'ব পেছিভৰ ক্ষেত্ৰত নেচাৰেলি পেছিভ বুলি ক'লে মাদাৰ বডি পৰা পাব বা আৰ্টিফিশিয়াল পেছিভ বুলি ক'লে বাহিৰত সিনথেসিস কৰা মনোক্লনাল এন্টিবডিত আছে তোমালোকৰ হেতু পাবাগৈ পিছত ঠিক আৰ্টিফিশিয়ালি ৰেডিমেড এন্টিবডি আমাৰ বডিত ভৰাই দিয়া হ'ব ওকে এইখিনি আউটলাইন তাৰ উপৰি আৰু এটা কম্পোনেন্ট আছে হিউমৰেল আৰু সেল মেডিয়েট ইমিউনিটি